স্বাগতম জানাইছোঁ। আজি ৰবিবাৰ আৰু আজি ৰবিবাৰ দিনটোতে আজি ধান ভোজৰ আয়োজন কৰা হৈছে সকলো ঘৰৰ পৰিয়ালবৰ্গৰ ভিতৰতে, আৰু মামা মামী আৰু আমাৰ ঘৰুৱা দুগৰাকীমান খুৰী মা শাহুৱা এনেকৈ মিলি পেলাই আমাৰ এটি ভোজৰ আয়োজন কৰিছোঁ। যিহেতু মানে ৰান্ধলীশালটো যেতিয়া আমি নতুনকৈ আৰু পুনৰবাৰ নিৰ্মাণ কৰি পেলাই আমি সেইদিনা এটা পূজাও দিছিলোঁ, আৰু সেই পূজাৰ মুহূৰ্তত আমি এই ভোজৰ আয়োজন কৰা নাছিলোঁ। কিন্তু আজি নিৰ্দিষ্ট দিনত এই এটি ভোজৰ আয়োজন কৰিছোঁ এই ৰান্ধনীশালৰ উদ্দেশ্য ৰাখি পেলাই। আৰু ৰান্ধনীশালটো মানে সম্পূৰ্ণ কাম হোৱা নাই, দুই এটা কাম বাকীও আছে। তথাপিতো মানে এটি ভোজৰ আয়োজন এইটো কাৰণে কৰা হৈছে যিহেতু ৰান্ধনীশাল মানে ভাল ৰন্ধা বঢ়াৰ ক্ষেত্ৰতেই ৰান্ধনীশালটো কৰা যায়। সেইকাৰণে ৰন্ধন প্ৰক্ৰিয়াৰ যিখিনি কাম যাতে সেইদিনা যদিও কৰিলোঁ সাধাৰণভাৱে পূজা মাংগলিক কাৰ্যৰ জৰিয়তে, পুনৰ আজি মানে এটি ভোজৰ আয়োজন কৰিছোঁ। গতিকে তাৰে কিছুমান মই আংশিক দৃশ্যাংশ আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম। এয়া আমাৰ গৃহিণীগৰাকী এয়া ভোজ ভাতৰ আয়োজনৰ ব্যৱস্থাত আছে আৰু তাই। গতিকে আজি ভোজৰ যি আয়োজন কৰা হৈছে কিমানখিনি আয়োজন হৈছে বৰ্তমান হৈছেগৈ আৰু আপোনাৰ এতিয়া ভাতটো বনাবলৈ আছে, পাতিছে ভাতটো আৰু লগতে বাকীখিনিতো হৈ কৰিব আছে মানে বাকীখিনি কাম আৰু বাকীখিনি কাম হৈ গৈছে বাৰু। মাহঁতো আহিছে আৰু ঠিক আছে। এয়া দুপৰীয়া এটি অনাতাৰ যিহেতু আছেই অলপমান অফ কৰি দিছোঁ বাৰু, অনাতাৰটো আছে বৰ্তমান, মাহঁতক পিৰিয়াতকে শুনাই দিছোঁ অলপমান, আকৌ বাৰু লগাই দিছোঁ অকণমান। তামোল খাব ঠিক আছে খোৱাম এতিয়া এইটো এইটো ভাতৰ কাৰণে ভাতৰ বাকীখিনিতো হৈ গ'ল বাৰু আহিলে ন মামা মামী ঘৰৰ পৰা আহিলে প্ৰিয় দৰ্শকবৃন্দ, আজিৰ এই মোৰ ভিডিঅ'টো ইমানেই। আৰু এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।